Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোকক ডিব্ৰুগড় বিশ্ববিদ্যালয় যেহেতু মই কালি এটা নিউজ আপোনালোকক দিছিলো বা এটা নটিফিকেশন আপোনালোকক দিছিলো য'ত উল্লেখ কৰিছিলো আপোনালোকক যে যেটো আপোনালোকৰ ফৰ্ম ফিলআপ B.A B.Sc Bcom ৰ যি 2nd 4th আৰু 6th সেমিষ্টাৰ যিসকল পঢ়ি আছে তেওঁলোকৰ যি ফৰ্ম ফিলআপ সেই ফৰ্ম ফিলআপৰ ইনফৰমেশন যেহেতু প্ৰভাইড মই কৰিছিলো সো আপোনালোকৰে মাজৰে পৰা কিছুসকলে মোক তাত কমেন্ট কৰিছিল যে যেটো স্টেপ বাই স্টেপ প্ৰসেস হয় সেই প্ৰসেসটো সাধাৰণতে দেখুৱাবৰ কাৰণে আপোনালোকে কৈছিল সো আপোনালোকৰ জ্ঞাতাৰ্থে মই জনাই থম যেহেতু আপোনালোকৰ যি ফৰ্ম ফিলআপ সেই ফৰ্ম ফিলআপ বিলাক ষ্টাৰ্ট হোৱাৰ যেটো ডেট বা আপোনালোকৰ যেটো আৰম্ভণি ডেট হ'ব সেই ডেটটো আপোনালোকৰ 23 তাৰিখৰ পৰা আপোনালোকৰ আৰম্ভ হ'ব 23 মাৰ্চৰ পৰা সো 23 মাৰ্চৰ পৰা যেহেতু আৰম্ভ হ'ব গতিকে তাৰ আগত সেই পৰ্টেলটো খুলিলো আপোনালোকে হয়তো তাত একো দেখা নাপাব বা তাত একো ইনষ্ট্ৰাকচন আপোনালোকে ল'ব নোৱাৰিব যেহেতু 23 তাৰিখৰ পৰা হ'ব সেই কাৰণে সো আপোনালোকক যেটো মই আপোনালোকক স্টেপ বাই স্টেপ যেটো প্ৰসেস আছে সেই প্ৰসেসটো আপোনালোকক 23 তাৰিখে দেখুৱাম কিন্তু তথাপি আপোনালোকক যেটো আপোনালোকে পেজত যাব লাগিব হেতু আপোনালোকক দেখুৱাব পাৰিম আৰু তাত আপোনালোকে কৰিব কেনে পাৰিব এখিনি আপোনালোকক চাব পাৰিব সো আপোনালোকক সেই প্ৰসেসটো কেনেকৈ হ'ব পাৰে হেতু দেখুৱাব পৰা চেষ্টা কৰিম সো আপোনালোকে প্ৰথমতে যাব লাগিব dibruexam.in অৰ্থাৎ আপোনালোকৰ যেটো এক্সামিনেশন পৰ্টেল আছে হেতু যাব লাগিব মই আপোনালোকক dibru.ac.in ৰ পৰা আপোনালোকে কেনেকৈ এন্টাৰ কৰিব হেতু দেখুৱাইছো আৰু আপোনালোকে ডাইৰেক্টলি যদি যাব বিচাৰে না dibruexam.in আপোনালোকে যেটো ওয়েবসাইট আছে হেতু আপোনালোকে ক্লিক কৰি ল'ব সো ইয়াৰ এক্সামিনেশন পৰ্টেলত ক্লিক কৰাৰ লগে লগে যেটো ওয়েবসাইট আপোনালোকে মাৰিব হেতু আহিব dibruexam.in এটো আহিব আৰু ইয়াত আপোনালোকে পাব তিনটা অংশ ইয়াত ক্লিক হিয়াৰ ফৰ ৰেজিষ্ট্ৰেচন আৰু ক্লিক হিয়াৰ ফৰ এক্সাম ফৰ্ম আৰু ক্লিক হিয়াৰ ফৰ গ্ৰেড শীট ডাউনলোড তিনটা অপচন আছে তলৰটো হৈছে একেবাৰে 3 নম্বৰ যেটো পাৰ্ট হেতু আপোনালোকৰ ৰিজাল্টৰ হয় অৰ্থাৎ আপোনালোকৰ যেটো ৰিজাল্ট আহে সেই ৰিজাল্টটো চাবৰ কাৰণে 3 নম্বৰ অপচনটো হয় প্ৰথমটো হৈছে ৰেজিষ্ট্ৰেচন যিসকল নতুনকৈ পাস কৰে বা যিসকল নতুনকৈ এডমিশন লয় ফাৰ্স্ট সেমত তেওঁলোকৰ কাৰণে হয় আৰু মাজৰটো হৈছে ক্লিক হিয়াৰ ফৰ এক্সাম ফৰ্ম এটো আপোনালোকে যিসকলে এক্সাম ফৰ্ম ফিলআপ কৰিব বিচাৰে তেওঁলোকৰ আসলতে এটো হয় আৰু ইয়াত আপোনালোকক কৈছে notification for exam form fill up for students various programs under new CBSE into online exam management system OEMS ইয়াত প্ৰথমতে আপোনালোকে কৰিব লাগে ইয়াত ক্লিক বক্সত এক্সাম ফৰ্ম লগইন কৰিব লগইন কৰাৰ লগে লগে আপোনালোকক ইয়াত দিব একাডেমিক ইয়াৰ লগইন কৰিবলৈ সো আপোনালোকে যেহেতু 23-24 ইয়াত লগইন কৰিব লাগিব ইয়াত কৰিব প্ৰথমতে কৰাৰ পিছত এক্সামটো আপোনালোকে পাইছে ইয়াত যেহেতু 23-24 ৰ যেটো ডেট অৰ্থাৎ যেটো আপোনালোকৰ ফৰ্ম ফিলআপ যেটো 23 তাৰিখৰ পৰা হ'ব 23 তাৰিখৰ পৰা হোৱাৰ লগে লগে আপোনালোকে এই পেজটো 23-24 ৰ পেজটো ক্লিক কৰাৰ পিছতে আপোনালোকৰ এক্সামটো আহি যাব ইয়াত আপোনালোকে ক্লিক কৰিব ইয়াত সিলেক্ট আহিছে আপোনালোকৰ ইয়াত এক্সামটো আহি যাব সেকেন্ড সেম হলে সেকেন্ড সেম ফোৰ্থ সেম সিক্স সেম এই তিনটা এক্সাম আপোনালোকৰ আহিব তাৰপিছত মোবাইল নাম্বাৰটো আপোনালোকে দিব মোবাইল নাম্বাৰটো হেতু দিব যেটো আপোনালোকে ৰেজিষ্ট্ৰেচনৰ সময় দিছিল বা যেতিয়া আপোনালোকে ফাৰ্স্ট সেমত যেটো ৰেজিষ্ট্ৰেচন কৰিছিল সেই ৰেজিষ্ট্ৰেচনৰ সময়ত যেটো মোবাইল নাম্বাৰ আপোনালোকে ইউজ কৰিছিল সেই মোবাইল নাম্বাৰটো ইয়াত দিবলৈ চেষ্টা কৰিব আৰু পাছৱৰ্ডটো আপোনালোকে যেটো ৰেজিষ্ট্ৰেচন কৰোতে যেতিয়া আপোনালোকে পাছৱৰ্ড ইয়াত দিছিল সেই পাছৱৰ্ডটো ইয়াত এন্টাৰ কৰিব যদি পাছৱৰ্ড পাহৰি যায় ফৰগট পাছৱৰ্ডটো ক্লিক কৰিব পাৰে বা আপোনালোকে কলেজলৈ গৈও সাধাৰণতে আপোনালোকৰ পাছৱৰ্ডটো ল'ব পাৰে সো দুটা মেথডো আছে ফৰগট পাছৱৰ্ড কৰিও আপোনালোকে ইয়াত পাছৱৰ্ড ল'ব পাৰে হয়তো ফৰগট পাছৱৰ্ড কৰাৰ লগে লগে আপোনালোকৰ ইয়াত পাছৱৰ্ডটো আহিব নাই মই নাজানো কিন্তু যেহেতু ইয়াত ইনষ্ট্ৰাকচন আপোনালোকক দিছে যে ফৰগট যদি আপোনালোকে পাছৱৰ্ড পাহৰি যায় তেতিয়াহলে কলেজলৈ গৈ আপোনালোকক সেই যেটো পাছৱৰ্ড সেই পাছৱৰ্ডটো লৈ আহিবলৈ কৈছে সো হেতু কাৰণে আপোনালোকে ইয়াত প্ৰথমতে একাডেমিক ইয়াক সিলেক্ট কৰিব এক্সামটো কি দিব হেতু সিলেক্ট কৰিব মোবাইল নাম্বাৰটো দিব পাছৱৰ্ডটো আপোনালোকে লৈ ল'ব পাৰে যদি আপোনালোকৰ মনত আছে আপোনালোকে হেতু দিব আৰু যদি আপোনালোকে পাহৰি গৈছে কলেজলৈ গৈ লৈ ল'ব ফৰগট পাছৱৰ্ড মাৰি চাব যদি আহি যায় ভাল কথা যদি নাহে তেতিয়াহলে কথা নাই লগইন কৰিব তাৰপিছত জেনেৰিক ইলেক্টিভ বুলি এটা সাবজেক্ট আপোনালোকে পাব তাত হেতু আপোনালোকে সিলেক্ট কৰিব পাৰিব আৰু তাৰপিছত আপোনালোকে তাত সেভ কৰি ৰাখিব সেভ কৰি কিনে আপোনালোকে হেতু প্ৰিন্ট আউট ল'ব প্ৰিন্ট আউট লৈ কলেজলৈ যাব কলেজত গৈ হেতু জমা দিব ফিজটো জমা দিয়ালৈ তেওঁলোকে যেতিয়া এপ্ৰুভ কৰিব ইয়াত আপোনালোকে যেতিয়া খুলিব আকৌ আপোনালোকে খুলি কিনে চাব আপোনালোকৰ ষ্টেটাস কমপ্লিট হৈ আছে তাৰ পৰা আপোনালোকে প্ৰিন্ট আউট লৈ ল'ব আৰু আপোনালোকৰ গোটেই প্ৰসেসটো কমপ্লিট হৈ যাব সো এটোই হৈছে গোটেই প্ৰসেসটো থুলমুলকে ক'বলৈ চেষ্টা কৰিলো আৰু যেতিয়া আপোনালোকৰ 23 তাৰিখে হ'ব গোটেইখিনি আপোনালোকক ভালকে দেখাবলৈ চেষ্টা কৰিম সো হেতু কাৰণে আজি এই ভিডিওটো আপোনালোকৰ কাৰণে প্ৰস্তুত কৰিলো আশা কৰিলো ভিডিওটো ভাল পালে যদি ভাল পালে তেনে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা যেটো বেল আইকন হেতু প্ৰেছ কৰিব আজিলৈ মানে ধন্যবাদ